পাগলী বৰষুণ দিছে চোৱা চোৱা বন কুকুৰাৰ ১০০টা মাত বৰষুণ হৈ আমাৰ চোতালতে সৰিছে পাগলী উঠা উঠা বাঁহী চোতালৰ কামিনী কাঞ্চনৰ পাতবোৰে তিতি তিতি খেলি আছে দুঘূৰাই দি ১০০টা নিদ্ৰা বৈ গৈছে আৰু দেখিছোঁ ভগা চিগা তোমাৰ সপোনৰ খলা উপঙিছে ওরে ৰাতি তোমাৰ শৰীৰৰ মেঘে গাজিছিল ওরে ৰাতি তোমাৰ আঙুলিবোৰ খোতাল হৈ মোৰ ফালে বৈ আহিছিল ওরে ৰাতি তোমাৰ খোলা চুলি দি যাক শীতল বতাহ বৈ গৈছিল ওরে ৰাতি তোমাৰ উঠেদি টুক টুক কৈ ওরে ৰাতি তুমি এখন সাগৰ আছিলা এখন বুঢ়ী শেষ হ'ব নোৱাৰা লুণীয়া সাগৰ আন্ধাৰ আৰু নক্ষত্ৰৰ সাগৰ পাগলী ওৰে ৰাতি মই এজন দীঘাৰা নাবিক হৈ কপি আছিলোঁ আৰু পাগলী সঁচাকৈ চোৱা তোমাৰ উদ্দাম উশাহ নহয় ধুমুহাত গছবোৰ নতজানু হৈছে তোমাৰ শৰীৰ নহয় কলি আকাশত মেঘে গাজিছে আৰু চোৱা আমাৰ চোতাল এখন সাগৰ উফন্দি আছে যোৱা ৰাতিৰ সকলো কথাই ফলিয়াইছে পাগলী উঠা উঠা বৰষুণ যাকে তোমাক বিচাৰিছে মাকক শিশুৱে বিচৰাৰ দৰে